বন্ধুবান বিহকল এয়া আমি আহি আহি শুটিংৰ জায়গা পালোহি জায়গাটো বৰ সুন্দৰ নহয় জানো আৰু এইজোপা বৰ ডাঙৰ বৰগস নতুনকৈ পাত ওলাইছেহে আপোনালোকে দেখিবলে পাইছে নতুনকৈ পাত ওলাইছে আৰু শুটিংত আহি সকলোৱে এনেকৈ অলপ বহি লৈ আৰাম কৰি লৈছে আৰু সকলোৱে নিজৰ নিজৰ কামত ব্যস্ত হৈয়ে গৈছে আপোনালোকে দেখিবলৈ পাব এয়া সকলোৱে তালি টোপোলা লৈ নিজৰ নিজৰ কামত ব্যস্ত হৈ গৈছে আৰু সকলোৱে কাপোৰ কানি সলনি কৰাটো ব্যস্ত হৈ গৈছে সকলোৱে মুঠতে শ্বুটিঙৰ কাৰণে সাজু হৈ গৈছে এয়া দেখিবলৈ পাইছে তালি টোপোলা লৈ আহি উপস্থিত হৈছে এই শ্বুটিঙৰ কাৰণে আৰু এয়া কাপোৰ সলনি কৰা হৈছে কোনে কি কাপোৰ পিন্ধিব সেয়াও আলোচনা কৰি থকা হৈছে আৰু এয়া চাওক বহাগৰ নাচনী ফিল্ম শ্বুটিং আৰম্ভ আৰু এই দুৰুণ শ্বুট কেনেকৈ কৰা হৈছিলে চাওকচোন বহাগৰ নাচনী ভিডিঅ'টো এয়া চাওক দুৰুণ শ্বুট কেনেকৈ দুৰুণ উৰি আছে আপোনালোকক অলপ দেখুৱাই দিছোঁ আৰু এয়া গজেন ভাইটিৰ শ্বুট শ্বট চলি আছে বহাগৰ নাচনীৰ এই আপোনালোকে দেখিবলৈ পাইছে আপোনালোকৰ সকলোৰে চিনাকি সকলোৰে মৰমৰীয়া গজেন ভাইটিৰ বহাগৰ নাচনীৰ ভিডিঅ'ৰ শ্বট চলি আছে মই আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছোঁ এই গজেন ভাইটিৰ বহাগৰ নাচনীৰ ভিডিঅ'ৰ শ্বট চলি আছে আপোনালোকে চাগে সকলোৱে ইতিমধ্যে চাইছেই নোচোৱা নহয় আৰু যিসকলে চোৱা নাই চাব গজেন অফিচিয়েল বুলি মাৰিলে আপোনালোকে বহাগৰ নাচনীৰ ভিডিঅ'টো চাবলৈ পাব আৰু শ্বুটিং কৰাৰ মাজতে ভোক লাগে নহয় জানো সেয়ে খিচিৰি খোৱা হৈছে লঘু আহাৰ হিচাপে খিচিৰি খোৱা হৈছে সকলোৱে এতিয়া গৰম গৰম খিচিৰি খোৱাত ব্যস্ত হৈ গ'ল সকলোৱে আঙুৰি চেলেকি চেলেকি মাৰিছে আৰু এইটো হ'ল মোৰ সৰু ল'ৰাও আহিছিল শ্বুটিঙলৈ আৰু এনেকৈ সকলোৱে খিচিৰি খাই আছে খিচিৰি খোৱাত ব্যস্ত হৈ গৈছে বহুত ভাল লাগিল আজি শ্বুটিংটোলৈ আহি আৰু ভিডিঅ'টো সঁচাকৈ খুব ভাল হৈছে আৰু ভাল হ'ব আপোনালোকে যদি নাই চোৱা চাব গতিকে আজিলৈ